খুব বেছিকে এই খেতিৰ সময়ত খুব বেছিকে হয়। গতিকে আমাৰ কি হয়, এইটো সাধাৰণতে ক'ত য'ত গাহৰিৰ বসবাস য'ত বেছি হয়, গাহৰি বা গাহৰি য'ত পোহে সেই জেগাটো সাধাৰণতে কি হ'ব লাগে, ঘৰৰ পৰা দূৰত হ'ব লাগে। আৰু এটা কি হয়, বগলীৰ নিচিনা এটা প্ৰক্ৰিয়া এই খেতিপথাৰ, গতিকে সেই খেতিয়কসকলৰ হোৱাৰ চান্সটো বেছি হয়। গতিকে এতিয়া প্ৰধান কথা হৈছে কি, প্ৰথমতে যদি জ্বৰ হয়, মূৰ বিষ হয়, খুব জ্বৰৰ হেৰিটো যদি খুব বেছি হয়, ধৰি লওক ফিভাৰ ধৰি লওক 102, 103 এনেকুৱা হৈছে আৰু মূৰৰ বিষ, তেতিয়া আমি লগে লগে ইয়াৰ সাৱধানতা ল'ব লাগে আৰু লগে লগে প্ৰয়োজন হ'লে হস্পিটেলত ভৰ্তি হ'ব লাগে। আৰু যথোপযুক্ত ট্ৰিটমেণ্টখিনি যদি পায় সেইটো ধৰি লওক আমি সাধাৰণতে কি কৰোঁ, এটা এণ্টিবায়'টিক দিওঁ, ছেকেণ্ডেৰী ইনফেকশ্যন যাতে নহয়, আৰু ষ্টেৰইড দিয়া হয়, আৰু পেচেণ্ট চাই চাই মেনিটল বুলি এটা বস্তু আছে যিটোৱে ইয়াৰ প্ৰেচাৰটো কমায়, কিন্তু এইটো মূৰত ইনফেকশ্যন হয়। সেইখিনি যদি আমি প্ৰথমতেই যদি আমি তেনেকুৱা ধৰণৰ চাইন চিম্পটম পাওঁ যে পেচেণ্টজনৰ এদিন বা দুদিন খুব বেছি জ্বৰ হৈছে, লগতে মূৰৰ বিষ হৈছে, বমি হৈছে, তেতিয়া আমি গম পাম বা কথা বতৰাবিলাক অকণমান উল্টা পুল্টা হৈছে, যিটো আমি চেঞ্চৰিয়াম ডিফৰিয়েট কৰা বুলি কওঁ। গতিকে সেই লগে লগে ব্যৱস্থা হ'লে সি নিৰাময় লগে লগে হয়। যদি আমি দেখোঁ যে জ্বৰৰ ফুৰি খাই থাকোঁ ঘৰতে ছদিন 7 দিন ধৰি তমুময় জ্বৰ হৈ আছে, তেতিয়া তেনেকুৱা বস্তুটো সাধাৰণতে বেছিকৈ হেৰি হোৱাৰ চান্স আছে। এই আৰু ইয়াৰ উপৰিও এইখিনি সময়ত আমি চাফ চিকুণতা যথেষ্ট অৱলম্বন কৰিব লাগিব। প্ৰথমে আমি ধোঁৱা দিব লাগিব ঘৰৰ চাৰিওফালে, আৰু আমি আগতে আপুনি দেখিছে ফগিং যিটো কৰে ডিডিটি ছটিয়াই, সেই কামটো কৰিব পাৰিলে মানে ভাল, যিটো নলা নৰ্দমা সেইখিনি ব্যৱস্থা কৰিলে আমি ইয়াৰ পৰা বহুতখিনি আমি ৰেহাই পাওঁ। কিন্তু বতৰৰ যিহেতু বেমাৰ যদি এটা দুটাকে হ'ব, কিন্তু আমাৰ যিটো আগতে ধৰি লওক 50টা কেছ আহিলে 50টাৰ ভিতৰত 40টা কেছে পজিটিভ, সেই সংখ্যাটো কিন্তু আমি যথেষ্ট কমাব পাৰিছোঁ এই ভেকচিনৰ পৰা। নাই হোৱা বুলি ক'ব নোৱাৰি, হৈছে, কিন্তু 50টাৰ ভিতৰত 3-4-5টা কেছ পজিটিভ, কিন্তু য'ত আগৰ এটা আমি 50টা কেছৰ 30-35টা কেছ পজিটিভ পাওঁ, সেই কেছটো লাষ্ট 3-4 বছৰ পৰা কম। সাধাৰণতে কি হয়, জাপানীজ এনকেফেলাইটিছ এই বস্তুটো সাধাৰণতে কি হয়, প্ৰায় বাৰিষা হোৱাৰ আৰম্ভৰ লগে লগে আৰম্ভ হয়, মাৰ্চ এপ্ৰিলৰ পৰা ছেপ্টেম্বৰ মাহমানলৈকে থাকে, আৰু তাৰপিছতো নাথাকে বুলি মই নকওঁ, তেতিয়া কিন্তু ধৰি লওক এটা কেতিয়াবা দুটা কেছ হৈছে। এতিয়া আমি যদি চাওঁ জাপানীজ এনকেফেলাইটিছৰ যিটো পৰিসৰ আছিল বা যেনেকুৱা ধৰণৰ প্ৰসাৰিত হৈছিল, সেই সংখ্যাটো লাষ্ট 3-4 বছৰত বহুতখিনি কমি গ'ল। আৰু এই বস্তুটো কি হয়, সকলোবিলাক জাপানীজ এনকেফেলাইটিছ নহয়, এইবিলাক কি হয় একুইট এনকেফেলাইটিছ চিনড্ৰম বুলি কয়, আপোনালোকে ভালকৈ জানে এইটো এই এছ হিচাপে ভৰ্তি হয়। এতিয়া এই এছ কেছবিলাকক আমি পৰীক্ষা কৰোঁ, কেনেকৈ পৰীক্ষা কৰোঁ, ছিৰামটো চাওঁ, জাপানীজ এনকেফেলাইটিছ ছিৰাম মানে ব্লাডত চোৱা হয় আৰু লগে লগে CSFত চোৱা হয়, দুইটা বস্তু যদি পজিটিভ আহে তেতিয়া আমি গম পাম যে জেই পজিটিভ মানে জাপানীজ এনকেফেলাইটিছ পজিটিভ, যদি নহয় যে দুইটা পজিটিভ নহয় আৰু এটা পজিটিভ হয়, ধৰি লওক ছিৰাম জেই পজিটিভ, সেইটো খুব কনফাৰ্মেটৰি নহয়, CSF হ'ব লাগিব, মানে আমি পাছফালৰ পৰা ৰাজহাড়ৰ পৰা ভিতৰেদি যিটো আমি মেৰুদণ্ড বুলি কওঁ তাৰপৰা যিটো পানী ওলাই যিটো পৰীক্ষা কৰে সেইটো সাধাৰণতে পজিটিভ হ'ব লাগে, তেতিয়াহে পজিটিভ বুলি কোৱা হয়। এতিয়া আমাৰ যেনেকুৱা পজিটিভৰ সংখ্যা আমি যদি পেডিয়াট্ৰিক্স ডিপাৰ্টমেণ্টত চাওঁ, তেতিয়া আমাৰ কি হৈছে, এই এপ্ৰিল মাহত আমাৰ চিলড্ৰেন ডিপাৰ্টমেণ্টত মানে পেডিয়াট্ৰিক ডিপাৰ্টমেণ্টত প্ৰায় 10টা কেছ তেনেকুৱা ভৰ্তি হৈছে যিটোক আমি AES বুলি কওঁ। আৰু এই AESৰ অকল আমাৰ ডিব্ৰুগড় জিলাত নহয়, উজনি অসমৰ বিভিন্ন জিলাৰ পৰা ইয়ালৈ কেছবিলাক আহে, যেনেকৈ আপোনাৰ এপ্ৰিল মাহত যদি আমি চাওঁ 10টা কেছ ভৰ্তি হৈছে AES কেছ, তাৰ ভিতৰত 7টা ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ, 2টা লখিমপুৰ ডিষ্ট্ৰিক্টৰ আৰু 1টা শিৱসাগৰ ডিষ্ট্ৰিক্টৰ, তাৰ ভিতৰত এটাও পজিটিভ কেছ নাই, মানে এপ্ৰিল মাহত এটাও পজিটিভ কেছ আমি পোৱা নাই জেই পজিটিভ, আৰু বাকীকেইটা হৈছে AES। AESৰ ভিতৰত বহুত অৰ্গেনিজিম থাকে, বেলেগ ভাইৰাছো হ'ব পাৰে, TBও হ'ব পাৰে বা অন্যান্য বেক্টেৰিয়াও হ'ব পাৰে, তেনেকুৱা ধৰণৰ হৈছে, কিন্তু এই 10টাৰ আমি এটাও পজিটিভ পোৱা নাই।
ঠিক সেইদৰে মে মাহত তেনেকুৱা ধৰণে আপোনাৰ টোটেল কেছ আপোনাৰ এডমিট হৈছে 8টা। এই 8টা কেছত যিটোক আমি এ ই এছ বুলি কওঁ, কাৰণ পেচেণ্ট এটা আহিলে চিনড্ৰমবিলাক এ ই এছ বুলি আমি কোৱা হয়, একুইট এনকেফেলাইটিছ চিনড্ৰম, কিন্তু বিভিন্ন অৰ্গেনিজিম হ'ব পাৰে। মই যিটো আপোনাক ক'লোঁ যে চি এছ এফ চেৰিব্ৰো স্পাইনেল ফ্লুইড, যিটো মেৰুদণ্ডৰ পৰা আমি পানীটো উলিয়াওঁ, সেইটোৰ পিছতহে আমি কনফাৰ্ম কৰিব পাৰোঁ। এই 8টা কেছৰ 3টা ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ, 1টা তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ, 4টা শিৱসাগৰ ডিষ্ট্ৰিক্টৰ। এই 8টা কেছ, এই 8টা কেছৰ আপোনাৰ 7টা, এই 8টাই হৈছে এ ই এছ পজিটিভ, যেই নহয় কিন্তু আটাইকেইটা এ এ ই এছ। এই এ ই এছৰ 7টাৰ ভিতৰত 1টা এক্সপায়াৰ হৈছে মে মাহত, যেই কিন্তু এটাও নাই, আৰু এপ্ৰিল মাহতো যেই এটা নাই, বাচ্চা দিব নাই। আৰু ঠিক আহিলে আপোনাৰ জুন মাহ, তাৰপিছত আহিলে জুন মাহত 25টা কেছ ভৰ্তি হৈছে। এই 25টা কেছৰ ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ 5টা, ধেমাজি ডিষ্ট্ৰিক্টৰ 4টা, তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ 5টা, চৰাইদেউ ডিষ্ট্ৰিক্টৰ 5টা, লখিমপুৰ ডিষ্ট্ৰিক্টৰ 2টা, অৰুণাচলৰ 1টা, শিৱসাগৰ ডিষ্ট্ৰিক্টৰ 2টা, গহপুৰৰ 1টা, আৰু এই 25টা কেছৰ 2টা পজিটিভ, আৰু বাকী 23টা কেছ হৈছে এ ই এছ, মাত্ৰ 2টা পজিটিভ। এই 2টা পজিটিভৰ আৰু গোটেইখিনি মিলাই 1টা জে ই ঢুকাইছে আৰু 2টা এ ই এছ ঢুকাইছে, তাৰমানে 25টাৰ ভিতৰত 3টা, এই 3টাৰ ভিতৰত 1টাহে জে ই, 2টা কিন্তু এ ই এছ, টোটেল 25টা কেছ। 23টা এ ই এছ, 2টা জে ই, এই 2টা জে ইৰ ভিতৰত 1টা। জুন মাহৰ ঘটনা, জুলাই মাহত টোটেল কেছ ভৰ্তি হৈছে 59, তাৰ ভিতৰত ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ 22টা এ ই এছ কেছ, ধেমাজি ডিষ্ট্ৰিক্টৰ 11টা, তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ 7টা, চৰাইদেউ ডিষ্ট্ৰিক্টৰ 5টা, লখিমপুৰ ডিষ্ট্ৰিক্টৰ 3টা, অৰুণাচলৰ 1টা, শিৱসাগৰ ডিষ্ট্ৰিক্টৰ 6টা, মাজুলী ডিষ্ট্ৰিক্টৰ 4টা, আৰু এই 59টা কেছৰ ভিতৰত 13টা আমি জে ই পজিটিভ পাইছোঁ, আৰু বাকী এ ই এছ পাইছোঁ 46টা, 59 হ'ল। আৰু নাম্বাৰ তেওঁলোকৰ তাত ডিচাৰ্জ হৈ গ'ল, এইটো 3 আগষ্টৰ ডাটা, 3 আগষ্টলৈকে 55টা কেছ ডিচাৰ্জ হৈ গ'ল আৰু 4টা কেছ ট্ৰিটমেণ্টত আছে, আৰু জুলাই মাহত কিন্তু 1টাও এক্সপায়াৰ হোৱা নাই। হ'ল, এই গোটেইখিনি কথা আপোনাক ক'লোঁ এই এ ই এছ আৰু জে ই হৈ গৈ পেলাই।